Hello and welcome to Munmi's vlog আৰু I hope আপোনালোকৰ নতুন বছৰ সেলিব্ৰেশনটো ভালকে গ'ল আমাৰো ভালকে গ'ল লাষ্ট ভিডিঅ'ত দেখিছিলে কেনেকৈ কি কৰিলো যদি চোৱা নাই তেতিয়াহলে ডেসক্ৰিপচন বক্সত লিংকটো দি দিম চাই ল'ব আৰু ঠিক আছে আজি নতুন বছৰ প্ৰথমটো ভিডিঅ' শুট কৰিবলৈ লৈছো So I hope আপোনালোকে চাই ভাল পাব আৰু আজি আপোনালোকৰ লগত এটা ৰেচিপি শেয়াৰ কৰিম যেহেতু ৰেচিপিটো আজি বনোৱা নহয় কালি বনাইছিলো ডিনাৰৰ কাৰণে সো খাবলৈ ইমানেই টেষ্টি হ'ল ভাবিলো আপোনালোকৰ লগতো শেয়াৰ কৰোঁ গতিকে মই ফুটেজখিনি থৈ দিছিলোঁ গতিকে আপোনালোকে ৰেচিপিটো চাই আহক মই বনাইছিলো মুগলাই চিকেন আৰু খুব ইজিকে বনাইছিলো সহজতে বনাব পৰা খুব কম ইনগ্ৰেডিয়েন্টছত ইনফেক্ট ব্যাচেলাৰ্স বা বিগিনাৰ্সও বনাব পাৰে তেনেদৰে গতিকে মই সেই কাৰণে ভাবিলো যে খাবলৈ ইমান টেষ্টি হ'ল কম ইনগ্ৰেডিয়েন্টস আৰু খুব ইজি প্ৰসেছত বনাইছিলো সেই কাৰণে ভাবিলো যে আপোনালোকৰ লগতো শেয়াৰ কৰিম
হোপ আপোনালোকে ৰেচিপিটো চাই ভাল পালে আৰু নিশ্চয় বনাই চাব এনেকৈ ট্ৰাই কৰি চাব বহুত টেষ্টি হয় খাবলৈ যদি আজিৰ ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি দিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আকৌ এটা নতুন ভিডিঅ'ত লগ পাম টিল দেন সি ইউ সুন টেক কেয়াৰ এণ্ড বাই বাই গাইজ